brightest entertainment's presence. ভগবানৰ কিপাত দুদিনৰ চিনাকিতে তোমাক গোটেই মানুহজনী মই বুজি পাইছো। তেতিয়াহ'লে আমাৰ কিবা এটা আগ্ৰহ সম্পৰ্ক হ'ল চাগে ন? জানো পাই কিবা হৈছে চাগে। অ'কে, তেনেহ'লে আমি ফ্ৰেণ্ডশ্বিপ কৰিবই পাওঁ। নোৱাৰাৰ প্ৰশ্ন নুঠে, কিন্তু কিন্তু কি মোৰ কিবা এটা ভয় ভয় লাগি থাকে জানো। পৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।